নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি মই আলোচনা কৰা বিষয়টো হৈছে তোমালোকৰ বিএ বিএছচি থাৰ্ড ছেমিষ্টাৰৰ মই ইকনমিক্সৰ কিতাপখনৰ পাঠ্যক্ৰমসমূহ আলোচনা কৰিছোঁ, লগতে তোমালোকৰ পাঠ্যক্ৰমত থকা কেনেধৰণৰ কুৱেশ্যনবিলাক আহিব সেই বিষয়ে আলোচনা কৰা হৈছে। তোমালোকে ভিডিঅ'টো যাতে সুন্দৰভাৱে চাব বুলি আশা ৰাখিলোঁ। প্ৰথমতে তোমালোকৰ এফ আই ইউ জি পি আণ্ডাৰত এইখন হৈছে ইকনমিক্সৰ ছিলেবাছ। তোমালোকৰ ইকনমিক্সৰ পেপাৰখনত অৰ্থাৎ ইকনমিক্সৰ পেপাৰখনত কেনেধৰণৰ কুৱেশ্যন আহিব লগতে আলোচনা কৰা হৈছে। তোমালোকৰ ইকনমিক্সৰ কিতাপখনৰ নাম হৈছে মধ্যমীয়া, অৰ্থাৎ মধ্যমীয়া অৰ্থনীতি, আৰু তোমালোকৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ নাম হৈছে গ্ৰাহকৰ আচৰণ। তাত তোমালোকৰ 20 নম্বৰ আছে, তোমালোকৰ প্ৰথম গ্ৰাহকৰ আচৰণ। তাত তোমালোকৰ বহুকেইটা টপিক আছে, গ্ৰাহকৰ বাজেটৰ বাধা আৰু পৰিৱৰ্তন, গ্ৰাহকৰ অনুকূলিত পচন্দ, তাৰপিছত আয় আৰু প্ৰতিস্থাপনৰ প্ৰভাৱ, তাৰপিছত চাহিদাৰ ওপৰত থকা তোমালোকৰ চাহিদা। তাত তোমালোকৰ চিত্ৰবিলাক ভালকৈ চাবা, অৰ্থাৎ মই এইটো আলোচনা কৰিমেই, মাথো তোমালোকক কৈছোঁ যে তাৰ ওপৰত তোমালোকে চিত্ৰবিলাক চাব লাগিব। স্বাভাৱিক আৰু নিম্ন সামগ্ৰীৰ ভিতৰত থকা চিত্ৰ কিছুমান আছে, তোমালোকৰ ইকনমিক্সৰ কিতাপখন আহিছে, মই আলোচনা কৰিম, অতি সোনকালে আলোচনা কৰিম। তোমালোকৰ এই চেপ্টাৰটো আটাইতকৈ ইম্পৰ্টেণ্ট হয়। তাৰপিছত ইউনিটটোত আছে তোমালোকৰ উৎপাদন আৰু খৰচৰ তত্ত্ব। ইয়াত তোমালোকৰ এটা কিছুমান সূত্ৰ আছে, তোমালোকে সূত্ৰবিলাক ভালকৈ চাব লাগিব। সূত্ৰবিলাক তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়। কম খৰচীয় কাৰকৰ সংমিশ্ৰণ, খৰচৰ বক্ৰ, এইবিলাক বক্ৰৰেখা বা দীৰ্ঘকালীন এনেধৰণৰ চিত্ৰবিলাক আহিব। তোমালোকে ইউনিটটোত এনেধৰণৰ চিত্ৰবিলাক চাবা আৰু সূত্ৰবিলাক চাব লাগিব, কাৰণ তোমালোকৰ ইউনিটটোত এইখিনি কথাই আছে, চিত্ৰ আৰু তোমালোকৰ সংজ্ঞা আৰু তোমালোকৰ সূত্ৰ দুটামান আছে আৰু তাৰ ওপৰত দুটামান অংক আছে, তোমালোকে এনেধৰণৰ অংকবিলাক চাব লাগিব। তাৰপিছত 3 নম্বৰ চেপ্টাৰটোত অৰ্থাৎ কামৰ ৰাজহ আৰু ভাৰসাম্যতা, ইয়াত তোমালোকৰ কিছুমান অংক আছে। এই চেপ্টাৰটোত বেছিভাগ তোমালোকৰ অংক আছে, তোমালোকে এই চেপ্টাৰটোৰ পৰা তোমালোকে অংকবিলাক আহিব, অৰ্থাৎ তোমালোকৰ পৰীক্ষাত এই চেপ্টাৰটোৰ পৰা বেছিভাগ অংক আহিব। তোমালোকে 3 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকে এনেধৰণৰ অৰ্থাৎ অংক চাবা। মই তোমালোকৰ বাবে সকলো চেপ্টাৰৰ ভিডিঅ' দিম, তোমালোকে মাথো মোক কমেণ্ট কৰিবা। তাৰপিছত 4 নম্বৰ ইউনিটটোৰ পৰা সংজ্ঞা আহিব, তত্ত্ব আহিব আৰু সূত্ৰ আহিব, মানে তাত তোমালোকৰ সংজ্ঞা আছে, তত্ত্ব আছে আৰু কিছুমান সূত্ৰ আছে। তোমালোকে 4 নম্বৰ ইউনিটত এনেধৰণৰ কথাবিলাক চাবা, য'ত মই এইখিনি দেখুৱাইছোঁ, যিখিনি দেখুৱাইছোঁ সেইখিনিৰ ওপৰত তোমালোকে ভালকৈ চাবা। ঠিক তেনেদৰে 5 নম্বৰ ইউনিটত আছে ঋণৰ সৃষ্টি, ধন যোগান আৰু মুদ্ৰাস্ফীতি। তোমালোকৰ ইয়াত বেংক ব্যৱস্থা আছে, ইয়াত তোমালোকৰ বৈশিষ্ট্যবিলাক লাগিব, মুদ্ৰাস্ফীতিৰ বৈশিষ্ট্য, বেংক ব্যৱস্থা, প্ৰক্ৰিয়া, ধন যোগান, এনেধৰণৰ টপিকবিলাক ইয়াত লাগিব। অৰ্থাৎ 5 নম্বৰ ইউনিটৰ পৰা তোমালোকৰ হয়তো বৈশিষ্ট্য বা লং কুৱেশ্যন আহিব। তাৰপিছত 6 নম্বৰ ইউনিটত আছে তোমালোকৰ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য তত্ত্বৰ উৎপাদনসমূহ। ইয়াত কিছুমান তোমালোকৰ খৰচৰ কথা আহিব, ইয়াত তোমালোকৰ 15 মাৰ্কৰ আছে, অৰ্থাৎ এই পাঠটোৰ পৰা তোমালোকৰ ফাইনেল এক্সামত 15 নম্বৰ আহিব। আৰু ইয়াত তোমালোকৰ বেছি নাই, কিন্তু ইয়াত কিছুমান পাৰ্থক্য আহিব এই পাঠৰ পৰা। তোমালোকৰ প্ৰতিটো পাঠৰ যদি ভিডিঅ' লাগে, প্লিজ তোমালোকে কমেণ্ট কৰিবা বুলি আশা ৰাখিছোঁ।